নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। ইতিমধ্যে যিসকল চাকৰি প্ৰাৰ্থী তেওঁলোকৰ বাবে এটা ভাল খবৰ আহিছে, যেহেতু আসাম ফৰেষ্ট ৰিক্ৰুটমেণ্ট 2022-23 ঘোষণা কৰা হৈছে। এতিয়া আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই লওক, কোনে কোনে এই পদবোৰৰ বাবে আবেদন কৰিব পাৰিব। অৰ্গেনাইজেশ্যন চাওক, আসাম ফৰেষ্ট, জব কেটেগৰী ফৰেষ্ট জব, জব টাইপ হ'ব চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব, ৰিক্ৰুটমেণ্ট হ'ল আসাম ফৰেষ্ট ৰিক্ৰুটমেণ্ট আৰু জব নেম হ'ল ফৰেষ্ট গাৰ্ড, জব লোকেশ্যন হ'ব আসাম। কোৱালিফিকেশ্যন চাওক, এজ পাৰ আসাম ফৰেষ্ট অফিচিয়েল নটিফিকেশ্যন। আপোনালোকে সবিশেষ কোৱালিফিকেশ্যন জানিবৰ বাবে যিখন অফিচিয়েল নটিফিকেশ্যন, সেই নটিফিকেশ্যনখন সম্পূৰ্ণকৈ চাই ল'ব, যিহেতু ইয়াত গ্ৰেজুৱেশ্যনৰ পৰা HSLC পাছ সকলো আবেদন কৰিব পাৰিব আৰু ITI চাৰ্টিফিকেটো থাকিব লাগিব কিছুমান পদৰ বাবে। মই ডেছক্ৰিপশ্যন বক্সত নটিফিকেশ্যনখন দি দিম, আপোনালোকে তাত সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। ভেকেঞ্চি চাওক 1924 আৰু ষ্টাৰ্ট ডেট 16/12/2022, অৰ্থাৎ 16 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছে। লাষ্ট ডেট হ'ব 15/1/2023। এপ্লাই মোড হ'ব অনলাইন। পোষ্ট নেম চাওক, ফৰেষ্ট গাৰ্ডৰ বাবে পোষ্ট আছে 1226, ফৰেষ্টাৰ গ্ৰেড 1-ৰ 264, ফৰেষ্ট প্ৰটেকশ্যন কনষ্টেবল কামাণ্ডো 279টা পোষ্ট আছে আৰু ড্ৰাইভাৰৰ আছে 142, কুকৰ আছে 13। এপ্লিকেশ্যন ফিজ ইয়াত নাই, এইটো এটা ভাল খবৰ। যিহেতু চেলাৰী ডিটেইলছ আপোনালোকে চাই ল'ব, পোষ্ট ৱাইজ চেলাৰী বেলেগ বেলেগ হ'ব, গতিকে আপোনালোকে নটিফিকেশ্যনখনত আপোনালোকে সম্পূৰ্ণ তথ্যখিনি পাব। চিলেকশ্যন প্ৰচেছ দুটা হ'ব, ৰিটন এক্সাম হ'ব আৰু ডাইৰেক্ট ইণ্টাৰভিউ হ'ব। গতিকে যিসকলে এই পদবোৰৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে অতি সোনকালে পদসমূহৰ বাবে আবেদন কৰক। তেওঁলোকে এপ্লাই কৰিম বুলি ভাবিছে আসাম ফৰেষ্টৰ যিটো ৱেবছাইটটো চাওক, http://forestasam.gov.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকলৈ এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।